এই ভিডিঅ'টোত আমি আলোচনা কৰিম সপ্তমমান শ্ৰেণী গণিতৰ অনুশীলনী ইলেভেন পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ ফ'ৰটিন আৰু ফিফটিন ইয়াতে কুৱেশ্যন নম্বৰ ফ'ৰটিনত দিছে যে ত্ৰিছ মিটাৰ বাহুবিশিষ্ট বৰগাকৃতিৰ বাগিচা এখনৰ সোঁ মাজেৰে এক মিটাৰ বহলৰ দুটা পথ পথ লম্বভাৱে কটাকটিকৈ নিৰ্মাণ কৰা হৈছে আৰু প্ৰথম কুৱেশ্যনটো দিছে পদ পথৰ কালি নিৰ্ণয় কৰা আৰু দুই নম্বৰত দিছে যে বাকী অংশৰ প্ৰতি বৰ্গ মিটাৰত কাৰ্পেট ঘাঁহ লগাবলৈ চল্লিছ টকাকৈ খৰচ হ'লে মুঠ খৰচ কিমান হ'ব চোৱা এখন কি কৈছে থাৰ্টি মিটাৰ বাহু বিশিষ্ট এটা বৰ্গ বুলি কৈছে হা এখন বাগিচা বাগিছাখন বৰগাকেটি আৰু তাৰ বাহুবোৰ কিমান থাৰ্টি মিটাৰ হ'ল আৰু ইয়াৰে কি কৈছে সোঁ মাজেৰে এটা বহল পথ মানে এক মিটাৰ দৈৰ্ঘ এটা পথ বনাই দিছে আৰু পথটো এনেকুৱাকে বনাইছে যাতে তোমাৰ কি হয় সেই দুটা পথে মানে লম্বভাৱে কটা কটি কৰে অৰ্থাৎ চোৱা মোক ছবিটো আঁকি দেখাই দিছো ধৰা এইখন আমাৰ বাগিচাখন হল আৰু বাগিচাখনত তোমাক কিমান বুলি দিছে থাৰ্টি মিটাৰ বুলি দিছে হল বাহুবোৰ কিমান থাৰ্টি মিটাৰ তাৰপিছত তোমাৰ কি দিছে চোৱা ইয়াৰ এক মিটাৰ বহল দুটা পদ পথ লম্ব কৰিছে ঠিক আছে হল এতিয়া চোৱা আৰু এই পথটো কিমান মিটাৰ বুলি কৈছে এক মিটাৰ বহল ঠিক আছে এতিয়া আমি ছবিটো আঁকি লৈছো চোৱা হল দুইটা পথে এতিয়া কি কৈছে লম্বভাৱে কটা কটি কৰিছে বুজি পাইছা আৰু ইয়াৰ মানটো কিমান এক মিটাৰ বুলি কৈছে ঠিক আছে তাৰপিছত তোমাৰ প্ৰথম কুৱেশ্যনটোত কি কৈছে এই মানে পদ পথটো কালি উলিয়াব দিছে ঠিক আছে এতিয়া আমি কি কৰিম প্ৰথমতে এই বাগিচাখনৰ কালিটো উলিয়াই ল'ম হ'ল উলিয়াই পেলাই আমি এইটো এক নম্বৰ বুলি দি দিওঁ পথ আৰু এইটো দুই নম্বৰ বুলি দি দিওঁ ঠিক আছে দুইটা এক নম্বৰৰ পদপথৰ কালি উলিয়াম তাৰপিছত দুই নম্বৰৰ পদপথৰ কালি উলিয়াম তাৰপিছত দুইটা যোগ কৰি দিলে আমাৰ মুঠ পদপথৰ কালিটো ওলাই যাব বুজি পাইছানে কুৱেশ্যনটো কৰিলে বুজি পাবা আৰু এইটো আমাৰ কেই নম্বৰ আছিলে চোৱা কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হ'ল প্ৰথমতে আমি কি কৰিম বাগিচাখনৰ কালিটো উলিয়াই ল'ম এতিয়া লিখা বাগিচাখনৰ কালি বাগিচাখনৰ কালি যিহেতু এইটো আমাৰ বৰগ আছিলে বৰগৰ কালি কি হয় বাহু স্কোৱাৰ হয়নে আৰু ইয়াতে বাহু কিমান আছিলে ত্ৰিছ মিটাৰ হয়নে গতিকে কি হ'ব ত্ৰিছ ইনটু ত্ৰিছ হ'ল এতিয়া তিনি তিনিগুণ কিমান হ'ব ন জিৰ' দুটা আছে গতিকে জিৰ' জিৰ' মিটাৰ স্কোৱাৰ হ'ল এইটো হৈ গ'ল আমাৰ কি এই গোটেই বৰ্গটোৰ কালি হ'ল এতিয়া আমি প্ৰথমতে এই এক নম্বৰ পদপথৰ কালিটো উলিয়াই ল'ম এতিয়া এইটো অকণমান মন দিবা চোৱা এক নং পদপথৰ কালি হ'ব পদপথৰ কালি ইজ ইকুৱেল টু কিমান হ'ব চোৱা এইটো হৈ গৈছে আমাৰ এটা আয়ত হয়নে এইটো চোৱা আয়তটো তোমাৰ পষ্ঠটো দিছে তোমাৰ এক মিটাৰ আৰু দৈৰ্ঘ্য়টো কিমান দিছে চোৱা ত্ৰিছ মিটাৰ হয়নে এইটো যিহেতু ত্ৰিছ বুলি আছে ন এই গোটেইটো ত্ৰিছ হ'ব এই গোটেই বাহুটো কিমান হ'ব ত্ৰিছ হ'ব আৰু তোমাৰ পষ্ঠটো কিমান এক আৰু আয়তৰ কালি ফৰ্মুলাটো কি আছে দীঘ পূৰণ পষ্ঠ হ'ল তাত লিখা দীঘ পূৰণ পষ্ঠ হ'ল দিশটো আমাৰ থাৰ্টি বুলি দিয়া হৈ আছে গতিকে থাৰ্টি লিখা আৰু পষ্ঠটো এক মিটাৰ বুলি দিছে ন গতিকে ইনটো কিমান হ'ব ওৱান হ'ল গতিকে প্ৰথম পদপথৰ আমি কালি কিমান পালোঁ ত্ৰিশ মিটাৰ স্কোৱাৰ পালোঁ বুজি পাইছা নেক্সট আমি কি কৰিম দুই নম্বৰ পদপথৰ কালি উলিয়াম এতিয়া চোৱা আমাৰ এই পথটো কালিটো ওলাই গ'ল আমি উলিয়াব লাগে কি এই দুই নম্বৰ পদপথৰ কালি উলিয়াব লাগে ঠিক আছে ইয়াতো তোমাৰ কি হ'ল দৈৰ্ঘটো আমাৰ পস্থটো আমাৰ কিমান বুলি দিছিলে এক মিটাৰ বুলি দিছিলে গতিকে আমি এক মিটাৰ পাই আছো আৰু এতিয়া স্পষ্টটো পাই আছোঁ দৈৰ্ঘ্য়টো চোৱা এতিয়া দৈৰ্ঘ কিমান ত্ৰিছ মিটাৰ আছে হ'লনে কিন্তু ত্ৰিছ মিটাৰত আমাৰ এইটো পদৰ যেতিয়া আমি উলিয়াই দিলোঁ তেতিয়া আমাৰ ইয়াৰ পৰা এক মিটাৰ এটাটো আঁতৰি গ'ল হয়নে এইখিনি এক মিটাৰ আছিল নে নাই চোৱা এই টুটেলটো হ'ল আমাৰ ত্ৰিছ হয়নে গোটেই বাহুটোৰ মান কিমান ত্ৰিছ তাৰে এই এইখিনি তোমাৰ এক মিটাৰ আছিল নে নাই এই এক মিটাৰটোতো গুচি গ'ল এই পদম প্ৰথম পদপথটোতে আমি কৰি দিলোঁ হয় নাই গতিকে দ্বিতীয় পদপথটো কৰোঁতে আমি এই একটো মাইনাছ কৰি দিব লাগিব মানে এইটো যদি আমি ত্ৰিছ ধৰোঁ এইটোও ত্ৰিছ ধৰোঁ তেতিয়া কি হ'ব এক এটা বেছি হৈ যাব নে নাযায় এই জেগাখিনি ওপৰা ওপৰি হৈ যাব হয় নে নাই গতিকে আমি কি কৰিম এই দ্বিতীয় পদপথটো কৰোঁতে সেই এক মিটাৰটো মাইনাছ কৰি দিম হ'ল এতিয়া এক মিটাৰটো মাইনাছ কৰি দিলে কিমান হ'ব এইটো ত্ৰিছ আছে ন ত্ৰিছৰ পৰা এক গ'লে কিমান হ'ব ঊনত্ৰিছ বুজি পাইছেনে গতিকে টুৱেণ্টি নাইন পাতিলোঁ দিশটো আৰু প্ৰশ্নটো আমাৰ কিমান দিছে ওৱান দিয়া হৈছে গতিকে ওৱানে পাতিলোঁ বুজি পালা এতিয়া চোৱা টুৱেণ্টি নাইন ইনটু ওৱান কৰিলে আমি কিমান পাম টুৱেণ্টি নাইন মিটাৰ স্কোৱাৰ হ'ল এতিয়া আমাৰ প্ৰথম প্ৰশ্নটোৰ এন্সাৰটো ওলাই গ'ল এক নম্বৰত আমাৰ উলিয়াব দিছিলে ন মুঠ পদপথৰ কাটি কালি গতিকে লিখা মুঠ পদপথৰ কালি কিমান হ'ব এক নং পদপদ যোগ দুই নং পদপদ এতিয়া এক নম্বৰ কিমান আছে চোৱা ত্ৰিছ গতিকে লিখা ত্ৰিছ প্লাছ টুৱেণ্টি নাইন হ'ল দুইটা প্লাছ কৰিলে আমি কিমান পামগ নাইন আৰু তিনি দুই পাছ মানে ফিফটি নাইন মিটাৰ স্কোৱাৰ বুজি পালে এইটো এক নম্বৰ কুৱেশ্যনটো আমাৰ আনচাৰ ওলাই গ'ল নেক্সট দুই নম্বৰত আমাক কি দিছিলে চোৱা কুৱেশ্যনটো এবাৰ ইয়াতে দিছে যে বাকী অংশৰ প্ৰতি চোৱা বাকী অংশ বৰ্গমিটাৰত কাৰ্পেটৰ ঘ্পেট ঘাহ লগাবলৈ চল্লিশ টকাকে খৰচ হলে মুঠ খৰচ কিমান হব বুজি পাইছা এইখন হৈ গল আমাৰ বৰ্গ কাৰিক বাগিচাখন আৰু ইয়াতে আমাৰ এইটো কি হৈ গ'ল ৰাস্তাটো হৈ গ'ল আৰু আমাৰ এই ৰাস্তাটো নলগাই অকল বাগানখনত লগাব অৰ্থাৎ এই জেগা খিনিত আমাৰ কি কৰিব কাৰ্পেট লগাব বুজি পাইছা এতিয়াই কৈছে যে ইয়াত যদি প্ৰতি বৰ্গমিটাৰত কাৰ্পেট লগাওঁতে চল্লিছ টকাকৈ খৰচ হয় গোটেই বাগিচাখনত কাৰ্পেট লগাওঁতে কিমান টকা খৰচ হ'ব হ'ল এতিয়া আমি এই গোটেই বৰগটোৰ কালিটো পাই আছোঁ নশ হয়নে আকৌ এই পদপথটোৰ কালিটো আমি ট'টেল পালোঁ ফিফটি নাইন মিটাৰ হ'ল গতিকে আমি এই ট'টেল মানে চোৱা গোটেই বৰগটোৰ কালিৰ পৰা যদি আমি এই পদপথৰ কালিটো মাইনাছ কৰি দিওঁ তেতিয়া আমাৰ এই বাকী থকা অংশখিনি ওলাবনে নোলায় চোৱা ট'টেল আমি পালোঁ নশ মিটাৰ হয় নহয় আৰু পদপপথ দুটা কালি পালোঁ ফিফটি নাইন যদি নশৰ পৰা ফিফটি নাইন মাইনাছ কৰি দিওঁ তেতিয়া আমাৰ এই অংশখিনি ওলাই যাব হয় নে নহয় গতিকে এই অংশখিনি কিমান আছে সেইটো উলিয়াই পেলাই তাৰ পৰা আমি কি কৰিব পাৰিম কিমান টকা খৰচ হৈ উলিয়াব পাৰিম এতিয়া চোৱা মানে কি হ'ব পদপথৰ বাদে বাগিচাখনৰ কালি হ'ব অৰ্থাৎ মুঠ কালি আমি কিমান পালোঁ নশ ন নশৰ পৰা আমি কি কৰিম পদপথৰ কালিটো মাইনাছ কৰি দিম মানে নাইন নশ মাইনাছ ফিফটি নাইন আৰু এইটোতে মাইনাছ কৰি দিয়া মাইনাছ কৰিলে আমি কিমান পামগৈ দহৰ পৰা ন গ'লে এক এটা থাকিলে ন পৰা পাঁচ গ'লে চাৰি আৰু আঠ নামি আহিলে মানে এইট ফ'ৰ ওৱান মিটাৰ স্কোৱাৰ হৈ গ'ল আমাৰ সেই বাকী অংশখিনি বুজি পালা য'ত আমাৰ কি কৰিব কাৰ্পেট লগাব হ'ল এতিয়া আমাৰ কুৱেশ্যনটোত দিছে যে এক বৰ্গমিটাৰত খৰচ হয় পাইছিলে তোমালোকে চাই ল'বা কিতাপত চল্লিছ টকা হ'লনে গতিকে আমাৰ লগাব কিমানত এইখিনি এইট ফৰ্টি ওৱানত লগাব মানে হ'ল গতিকে লিখি দিয়ে এনেকৈ এইট ফৰ্টি ওৱান বৰ্গ মিটাৰত কাৰ্পেট লগাওঁতে খৰচ হ'ব এতিয়া এইটো আমি ঐকিং নিয়মত কৈ দিম মানে ফৰ্টিটো ওপৰত বহিব একটো আহিব তলত আৰু এইট ফৰ্টি ওৱানটো ক'ত যাব ওপৰত হ'ল এতিয়া এই দুটা ইণ্টু কৰি দিয়ে ইনটো কৰি দিলে আমাৰ আঞ্চাৰটো ওলাই যাব ছিক্স থাৰ্টি থ্ৰী হ'ল ইমান টকা মানে আমাৰ কিমান হ'বগৈ তেত্ৰিছ হাজাৰ ছশ চল্লিছ টকা বুজি পালা এইটো হৈ গ'ল আমাৰ আঞ্চাৰ এইটো হৈ গ'ল আমাৰ দুই নম্বৰৰ আন্সাৰ আৰু এক নম্বৰৰ আঞ্চাৰটো কিমান হ'লগৈ ফিফটি নাইন মিটাৰ স্কোৱাৰ নেক্সট পোন্ধৰ নম্বৰ দিছে এখন ওৱান টুৱেণ্টি ফাইভ মিটাৰ দৈৰ্ঘ আৰু ছিক্সটি ফাইভ মিটাৰ পষ্টৰ আই এটা কেটি উদ্যানৰ বাহিৰৰ চাৰিওফালে তিনি মিটাৰ বহলৰ ৰাস্তা আছে ৰাস্তাটোৰ কালি উলিওৱা এনেকুৱা কৈছো একদম ইজি আমি কৰিছিলো মানে আমাৰ উদ্যানখন আয়তা কীৰ্তি বুলি কৈছে হয়নে আৰু তাৰ দি পষ্ট দিয়া গতিকে আমি ইয়াৰ পৰা কালি উলিয়াব পাৰিম আৰু কি কৈছে তিনি মিটাৰ বহল ৰাস্তা এটা আছে বাহিৰ ফালে আছে বুলি কৈছে ঠিক আছে আমি প্ৰথমতে চিত্ৰি লওঁ আঁকি পেলাই তাৰপিছত আমি কি কৰিম ৰাস্তাটো কালি উলিয়াব দিছে ন গতিকে প্ৰথম আয়তৰ কালি উলিয়াম পিছত এই ৰাস্তাটো লৈ পেলাই কালিটো উলিয়াই ল'ম তাৰপিছত মুঠ ৰাস্তা আৰু উদ্যানখনৰ কালিটোৰ পৰা আয়তৰ কালিটো মাইনাছ কৰি দিলে ৰাস্তাটোৰ কালি ওলাই যাব এতিয়া চোৱা এইটো আমাৰ আয়তাকৃতি উদ্যান বুলি ধৰি লোৱা ইয়াতে দিশটো দিছে ওৱান টুৱেণ্টি ফাইভ আৰু পষ্টটো ছিক্সটি ফাইভ তাৰপিছত কি কৈছে তিনি মিটাৰ মানে বহল এটা ৰাস্তা হা এইটো ধৰা তিনি মিটাৰ বহল এটা ৰাস্তা আছে বুজি পাইছে এইখিনি ধৰা তিনি মিটাৰ তেতিয়া এফালেও তিনি মিটাৰ হ'ব এফালেও তিনি মিটাৰ হ'ব হ'ল এতিয়া কি কৈছে এই ৰাস্তাটোৰ কালিটো আমাক উলিয়াব দিছে বুজি পাইছা আমি প্ৰথম কি কৰিম এই আয়তটোৰ কালিটো উলিয়াই লওঁ তাৰপিছত আয়তৰ লগত এই গোটেই ৰাস্তাটোৰ কালিটো উলিয়াম হ'ল কুৱেশ্যন নম্বৰ আমাৰ আছিলে কিমান ফিফটিন নাম্বাৰ এতিয়া চোৱা প্ৰথমতে লিখা উদ্যানখনৰ কালি চোৱা উদ্যানখনৰ কালি ইকুৱেলটো কিমান হ'ব দিশ পূৰণ পষ্ট যিহেতু আমাৰ ছবিটো কি আছিলে আয়ত হয়নে বৰগহাঁৱৰ আমি কি কৰিলোঁ হয় বাহু স্কোৱাৰ কৰিলোঁ হয় এতিয়া চোৱা দিশ আছে ওৱান টুৱেণ্টি ফাইভ ইনটু ছিক্সটি ফাইভ বুজি পাইছা এতিয়া দুইটাই ইনটো কৰা ইনটো কৰিলে কিমান ওলাবগৈ এইট ওৱান টু ফাইভ চেণ্টিমিটাৰ স্কোৱাৰ হ'ল এইটো হৈ গ'ল আমাৰ এই জেগাটোৰ কালি এই জেগাটো কালি পালোঁ এইট ওৱান টু ফাইভ চেণ্টিমিটাৰ হ'ল নেক্সট এতিয়া আমি কি কৰিম উদ্যানসহ উদ্যান আৰু ৰাস্তাৰ মানে কালিটো উলিয়াম হ'ল প্ৰথমতে আমি দিশটো উলিয়াই লওঁ চাবা দেই এতিয়া লিখা উদ্যান আৰু ৰাস্তাসহ আয়তৰ এতিয়া দি আম প্ৰথমতে চাই লওঁ হা দিশটো আমাৰ কিমান দিছিলে ওৱান টুৱেণ্টি ফাইভ হ'ল ওৱান টুৱেণ্টি ফাইভ এইফালে তিনি মিটাৰ দীঘল তিনি চেণ্টিমিটাৰ দীঘল আৰু এইফালে তিনি চেণ্টিমিটাৰ দীঘল চৰি মিটাৰত আছিলে দেই এককটো চোৱা এইফালে ওৱান টুৱেণ্টি ফাইভ আছিলে দিশটো আছিলে আগৰ উদ্যানখন আৰু ৰাস্তাটো এইফালে তিনি মিটাৰ এইফালে তিনি মিটাৰ গতিকে আমি কি কৰিব লাগিব এইকেইটা প্লাছ কৰি দিব লাগিব বুজি পাইছানে চোৱা ওৱান টুৱেণ্টি ফাইভটো আছে দিয়া আছে আৰু এইফালে ৰাস্তাটো তিনি মিটাৰ আছে এইফালেও তিনি মিটাৰ আছে গতিকে আমি প্লাছ কৰি দিলোঁ বুজি পালানে এতিয়া এইকেইটা প্লাছ কৰিলে কিমান হ'বগৈ ওৱান থাৰ্টি ওৱান হ'ল তাৰপিছত কি হ'ব উদ্যান আৰু ৰাস্তাসহ আয়তৰ পষ্টটো আমি উলিয়াই লওঁ হা পষ্টও ঠিক একেদৰে ইয়াতে ছিক্সটি ফাইভ আছে ছিক্সটি ফাইভ মিটাৰটো হ'লনে এইখিনি ছিক্সটি ফাইভ এফালে তোমাৰ হৈ গ'ল তিনি মিটাৰ তিনি মিটাৰ্লাছ কৰি দিয়া হ'ল গোটেইকেইটা প্লাছ কৰিলে আমাৰ কিমান হ'বগৈ ছেভেনটি ওৱান মিটাৰ হ'ল উদ্যানসহ মানে উদ্যান আৰু ৰাস্তাসহ আয়তৰ আমি দিগ আৰু পষ্ট পাই গ'লো গতিকে এতিয়া আমি ইয়াৰ পৰা কি কৰিম কালিটো উলিয়াব পাৰিম এতিয়া চোৱা আমাৰ উদ্যান আৰু ৰাস্তাসহ আয়তৰ কালিটো ওলাব দি টিক আছে ওৱান থাৰ্টি ওৱান আৰু পষ্টো আছে কিমান ছেভেণ্টি ওৱান বুজি পাইছা এতিয়া এই দুটা ইণ্টো কৰা ইনটো কৰিলে ওলাবগৈ নাইন থ্ৰী জিৰ' ওৱান মিটাৰ স্কোৱাৰ হ'ল এতিয়া চোৱা আমি কি পালোঁ যে ইয়াতে আমি এই ৰাস্তাসহ আৰু এই আয়ত দুয়োটাৰে কালিটো পাই গ'লো নাইন থ্ৰী জিৰ' ওৱান আৰু এইখিনি জেগাৰ আমি কালিটো পালোঁ এইট ওৱান থ্ৰী ফাইভ আৰু আমাৰ উলিয়াব দিছে কিমান এই ৰাস্তাটো হ'লে গতিকে আমি টুটেলটোৰ পৰা এই আয়তৰ কালিটো যদি মাইনাছ কৰি দিওঁ তেতিয়া আমাৰ এই ৰাস্তাটোৰ কালিটো ওলাই যাব বুজি পাইছা গতিকে ইয়াতে আমি পাতি লৈছোঁ আৰু ৰাস্তাটোৰ কালি নাইন থ্ৰী জিৰ' ওৱান মাইনাছ এইট ওৱান টু ফাইভ হ'ল এই দুটা মাইনাছ কৰি দিয়া মাইনাছ কৰিলে পামগৈ ওৱান ওৱান ছেভেন ছিক্স বৰ্গ মিটাৰ বুজি পালা এইটোৱে হৈ গ'ল আমাৰ আনচাৰ আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ